এই গান শিকা ছাত্ৰৰ কাৰণে বাপ্পা ঐ শান্তি দেখান চিনেমা চাব নাপা হৈছো ৰবিবাৰে একদিন বন্ধ পাং হয় না তাকো শান্তি কৰি চাব নাপা কিবা এটা ব্যৱস্থা কৰিব লাগিব নহলি নৰা হে চাৰিছি ও তুমি আছা তুমি খবৰ খবৰ কিবা ভাল না তোমাৰ ভাল পূজা চালি চালো আজি গানি খালো ভাল কৰে আগৰ দিনা মুখস্থ কৰছা বস্তু কালি যে সারে গাঁও পাই গেছিলো তারা হিসেবে দেখাবা স্যার ভালকে পাৰা হোৱা নাই ভালকে পারা নাই হা এই মাথাটো গোবৰ ফল লৈছা নেকি লোৱা নাই স্যাৰ কালি জেতুকা আৰু ডিমা ভাঙিহে মূৰত লেপি লৈছিলো বুৰব আৰু কবিতা তই মাথাত কি ভৰাই লৈছা নেকি স্যাৰ মোৰ আগৰ পৰাই মাথাটোত অখনি আছে বিৰাট খুজাই কি যে হ'ব তোহাৰ লগত দে দে হ'ব দে ইবা মই গাই যাম তুহন দতাই মোৰ পিছে পিছে ধৰি গাবি হ'ব হ'ব স্যাৰ স্যাৰ হস্ত স্যাৰ কিয় মোৰ পিছত তুহন দুটাই স্যাৰ আপুনিয়ে কৈছিল দেখোন যে আপোনাৰ পিছত ধৰি গাবা মোৰ দুটা আগত ভালকে বহিল তোহাৰ লগত মানে কি হ'ব ভালকে হ'ব তুহন আজি তোক দি আছো ৰ তুহন দুটা মোৰ পিছত ধৰি গাবা নাই নহয় বুৰব শুন মই জিয়াম হিতু গাবি বুজিছা আৰু মোৰ মাথাটো নাখাবি তুহন দুটাই স্যাৰ মানুহৰ মাথা খায় নেকি আমি ছাগলৰহে মাথা খাওঁ এ হৰি তোমাৰ দুটাৰ লগত যে কি হ'ব তুমি গান শিকবি নাই শিকিম স্যাৰ শিকা যদি আৰম্ভ কৰ সা ৰে গা मुन्नी बदनाम हुई डार्लिंग तेरे लिए मुन्नी बदनाम हुई डार्लिंग तेरे लिए চুপ তোৰ মই গান গাব পাৰিছো নেকি স্যাৰ আপুনিতো কৈছিল গা বুলি সেইকাৰণে গাইছো সুন্দৰ তুহন দুটাই গায়ক হ'ব পাৰিবি নিশ্চয় সঁচা স্যাৰ চুপ তুহন গায়ক নহয় মোক পাকৰা কৰিহে এৰিবি এইবাৰ তুহন দুটাই এটা গান শিকবা লাগো হ'ব স্যাৰ ফুলৰে মেলাতে পখিয়ে গীত গায় স্যাৰ মই এইটো গান নাগাওঁ কিয় কি হল কিয় নাগা তই তাৰ পক্ষে গান গাব পাৰে নেকি উৰবাহে পাৰে হয় না স্কুলত যে ইলা মাথাত ভৰাই লৈছা দে হাইফা নালাগে দে এইবাৰ তই গা ফুলৰে মেলাতে পখিয়ে গীত গায় কি আছে এইগিলা স্কেলত গা স্কেলত ধৰি গা ৰ স্যাৰ স্যাৰ কাঠৰ স্কেলত ধৰি গাম না বাঁহৰ স্কেলত ধৰি গাম হয় না মোৰ মুখটোত ধৰি গা ফুলৰে মেলাতে পখিয়ে গীত এইগিলা কি গায় কৰি আছ এতিয়া ব হে হৰি মই কতে মৰো তোমাক গান শিকাত কৰি নিশিকাই ভাল মই যাম কেনে পাইছা আজি ইটোৰ কাৰণে ভাতিবেলা এখন চিনেমা চাব পা নাছিলো আজিৰ পৰা চিন্তা নাই আৰু দে কেনাই লাগিছে আমাৰ ভিডিঅ'টো চাই কেনাই লাগিছে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিব আমাৰ যদি আৰু নতুন নতুন যদি ভিডিঅ' চাব খোজে সাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ থেংক ইউ